নমস্কার স্বাগত জানাইছো আপোনাক সাই আছে লাইভ আৱার রঙিয়াত এক সঞ্চালকৰ ঘটনা দুবক বেঙ্গেৰি জানৰ পুৰুষৰ মৃতদে উঠাৰ দুই নং দুবক মাছ সুপাৰ বাজারে বই যোৱা বেঙ্গেৰি জানৰ উঠাৰ হোৱা মৃতদেহটো চিনাক্ত কৰিলে স্থানীয় লোকে মৃত লোকজনৰ নাম হৈছে মনমোহন ৰয় ধুবুৰীৰ গুলগঞ্জত ঘৰ মনমোহন ৰয়ৰ বিগত প্ৰায় 35 বছৰে দুই নং দুবক মাছ সুপাৰ বে দেবেন কলিতাৰ ঘৰত আছিল লোকজন কাম বন কৰিবলৈ আহি দেবেন কলিতাৰ পৰিয়ালৰ এজন হৈ পৰিছিল মনমোহন শনিবাৰে নিশাত বজাত ঘৰৰ পৰা ওলাই যোৱাৰ পৰাই সন্ধানী হৈ আছিল মনমোহন নিশা বিচাৰ মনমোহনৰ সন্ধান নাপালে যদিও দেওবাৰে পুৱাই মৃতদেহ ওলোৱাৰ পিছতে হাহাকাৰ লাগিছে অঞ্চলটোত ইতিমধ্যেই আৰক্ষীয়ে মনমোহন ৰয়ৰ মৃতদেহ চমজি লৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে বেঙেৰি জানত মৃতদেহ উদ্ধাৰ ঘটনাই অঞ্চলটো সৃষ্টি কৰিছে চাঞ্চল্য কালি 6:30 বজাত ইফা চাহ পানী খাই ওলাই আহি আপোনাৰ 8 বজালৈকে ইয়াত থকাটো আমি জানো আপুনি কিন্তু তাৰ পিছত যেতিয়া 9:30 বজাত ভাত খাব ওলালোঁ তাক নাপায় মই বিশ্বাস গোচৰ কৰিলোঁ আপোনাৰ অনুসন্ধানটো কৰিলোঁ কিন্তু কোনো খা খবৰ নাপালোঁ কিন্তু আজি মোৰ আগত সেই জানটো যিটো আছে জানত আপোনাৰ ঠিক পৰি থকা মৃতদেহটো আমি পাম জাগিৰোডৰ চাৰিচকীয়া বাহনত অগ্নিকাণ্ড ৰাখি থোৱা বাহনৰ সংঘটিত হয় এই অগ্নিকাণ্ড বাহনখন ৰাখি এখন দোকানত বজাৰ কৰি আছিল বাহনৰ গৰাকীয়ে হঠাতে বাহনখনত অগ্নিকাণ্ড দেখি হতভম্ব হৈ পৰে গৰাকী যান্ত্ৰিক বিজুতিৰ বাবে অগ্নিকাণ্ড হোৱাৰ সম্ভাৱনা গুৱাহাটীৰ পৰা নগাঁও অভিমুখী আছিল বাহনখন দৃশ্য দেখুৱাইছোঁ হঠাতে বাহনখনত এই অগ্নিকাণ্ডৰ ঘটনা জাগিৰোডৰ দৃশ্য যান্ত্ৰিক বিজুতিৰ ফলতে অগ্নিকাণ্ড হোৱাৰ সন্দেহ কৰা হৈছে ৰাখি থোৱা বাহনত এনেদৰে সংঘটিত হ'ল এই অগ্নিকাণ্ডটি আজি অভিশপ্ত 30 অক্টোবর।